just what you do to me. Play my emotions. হেল্ল' এভৰিৱান, কেনে আছে আপোনালোক? আশা কৰোঁ চবেই ভালে আছে আৰু মই দীপ্তি আপোনালোক সকলোকে মোৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। লগতে মাহে ৰমজানৰ বহুত শুভেচ্ছা থাকিল আপোনালোক সকলোলৈ। আৰু এতিয়া ইভিনিং হৈ গ'ল আৰু ভাবি আছে চাগে মই এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, নহয় জানো? নহয়, মই এই চেহৰি টাইমতে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ, বাট ইণ্ট্ৰ'টো দিয়া নাছিলোঁ যিহেতু পাহৰি আছিলোঁ। চ' ভাবিলোঁ এতিয়া ইণ্ট্ৰ'টো দি লওঁ আৰু বলক চেহৰিৰ পৰা এতিয়ালৈকে কি কৰিলোঁ চাই আহোঁ। আৰু এয়া চেহৰি টাইমত 2:42 হৈ গ'ল আৰু আজি মই বিচনাতে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আৰু যিহেতু বহুত দিনৰ পৰা ভিডিঅ' কৰা হোৱা নাছিল, চ' এতিয়া ভাবিলোঁ এটা ব্লগ বনাওঁ। আৰু এয়া মই উঠিলোঁ আৰু এতিয়া ফ্ৰেছ হৈ ভাত পানী খাম। আৰু এয়া ভাত পানী খোৱা হৈ গ'ল আৰু এতিয়া যিহেতু ভাত খোৱাৰ পিছত পাণ তামোল নাখালে কিবা এটা আধৰুৱা যেন লাগে, নহয় জানো? চ' এয়া অলপ পাণ তামোল লৈ লৈছোঁ আৰু পাণৰ গোন্ধটো মই ল'ব পৰা নাছিলোঁ, বাট ফাৰ্ষ্ট ৰোজাৰ পৰা অলপ খাইছোঁ এতিয়া। চ' সঁচা ভালেই লাগে, চবেই খায়, মোৰ তাতো ভালেই লাগে এতিয়া। চ' এতিয়া ডেইলি চেহৰি টাইমত অলপ খাওঁ, ভাল লাগে। আৰু এইপিনে কথা পাতি মই ফ্ৰেছ হৈ গ'লোঁ ব্ৰাছ কৰি আৰু এইপিনে গ্লাছৰ সন্মুখত চবকে চাওঁ এনেকৈ পজ দিয়ে। চ' ময়ো অলপ ট্ৰাই কৰিলোঁ আৰু বলক ৰাতিপুৱা লগ পাই আছোঁ। গুড মৰ্ণিং, ৰাতিপুৱা হৈ গ'ল আৰু এতিয়া আহিছোঁ মই মিফছাৰ কাৰণে ব্ৰেকফাষ্ট ৰেডি কৰিবলৈ। আৰু এটা হাতত মোবাইলটো ধৰি ভিডিঅ' কৰা আৰু আন হাতে কাম কৰাটো বহুতেই প্ৰব্লেম আৰু সেইটো প্ৰব্লেম ময়ো ফেচ কৰি আছোঁ। আৰু এইপিনে এক হাতেৰেই কাম কৰি আছোঁ যিহেতু মোৰ কেমেৰামেন নাই, নিজেই কৰিব লাগে চব। আৰু ইপিনে এটা গেছত পেন বহাই দিছোঁ আৰু তাত অলপ তেল দি এটা কণী ভাঙি দিছোঁ আৰু মিফছাৰ কাৰণে বনাই আছোঁ ইপিনে অমলেট। আৰু কণীটো ভাঙি অলপ নিমখ ছটিয়াই দিলেই হৈ যায় মিফছাৰ অমলেট আৰু এনেকৈ চিম্পুলকেই দিওঁ আৰু এয়া হৈ গ'ল আমাৰ মিফছাৰ অমলেট ৰেডি। আৰু এতিয়া দি আছোঁ তাইক জুচ, তাইৰ ফেভৰেট বস্তুটোৱেই হৈছে জুচ, তাই জুচ বহুত ভাল পায় আৰু দি আছোঁ জুচ। আৰু এয়া মিফছাৰ ব্ৰেকফাষ্ট ৰেডি, ইয়াত আছে অমলেট আছে, আকৌ ড্ৰেগন ফ্ৰুট কেইটামান পিচ দি দিছোঁ আৰু আছে ব্ৰেড, জুচ আৰু পানী। এয়া আমাৰ মিফছাৰ ব্ৰেকফাষ্ট আৰু এয়া মিফছাক দি দিছোঁ মিফছাৰ ব্ৰেকফাষ্ট আৰু তাই এতিয়া নিজেই খাব যিহেতু মই তাইক খুৱাই নিদিওঁ, তাই নিজেই খায়। চ' এতিয়া তাই খাই থাকক আৰু পিছত লগ পাই আছোঁ। হেল্ল' কি খাইছা? কি খাইছা? ব্ৰেড খাইছা? অঁ, ভেৰি গুড। ব্ৰেড এম্মি। আৰু এইটো কি? এইটো য়েছ। কি খাইছা? এইটো কি খাইছে? এইটো জুচ আছে নে? ফিনিছ। য়েছ। ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাব, আশা কৰোঁ ভাল পাব। এতিয়া দুপৰীয়া 1টামান বাজিলে আৰু মিফছাক গা পা ধুৱাই আনিলোঁ আৰু ময়ো গা পা ধুই আজৰি হ'লোঁ। আৰু এতিয়া মিফছাক দি দিম ভাত যিহেতু দুপৰীয়া হৈ গ'ল, তাইৰ ভাত খোৱাৰ টাইম হৈ গ'ল। চ' এতিয়া দি দিম মিফছাক ভাত আৰু এয়া মিফছাক দি দিছোঁ ভাত। আৰু মিফছাৰ ভাতৰ থালত আজি আছে নেমু টেঙা, আছে অলপ বিলাহীৰ চাটনি আৰু আছে লাও আৰু কণীৰে বনোৱা চব্জি। আৰু এয়া মিফছাৰ আজি দুপৰীয়াৰ সাজ আৰু তাই এতিয়া নিজে ট্ৰাই কৰি আছে মোহাৰিবলৈ। যদিও তাই নিজে মোহাৰিব নোৱাৰে, ময়ে মোহাৰি দিব লাগে, তথাপিও তাই নিজে ট্ৰাই কৰি আছে আৰু ভাল লাগিল চাই। আৰু তাই নিজেই খাই, চবেই জানে। আৰু এয়া মই তাইক মোহাৰি দিছোঁ, আদাখিনি বিলাহীৰ চাটনিৰে মোহাৰি দিছোঁ ভাত আৰু আদাখিনি দিম চব্জিৰে। আৰু এনেকেই তাই খাই আছে। এনেকৈ লাহে তাই খাই থাকে, যদিও অলপ লেট হয় তথাপিও নিজ হাতে খায়। চ' একো নাই আৰু খাই থাকক। আৰু মিফছাৰ খোৱা কমপ্লিট হৈ গ'ল আৰু ময়ো নামাজ পঢ়িবলৈ যাম এতিয়া। আৰু নামাজ পঢ়ি আহি লগ পাই আছোঁ আপোনালোকৰ লগত। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকিব। আৰু এয়া নামাজ পঢ়া হৈ গ'ল আৰু আজি ইফতাৰী টাইমত তেহেৰি বনাম বুলি ভাবি আছোঁ, মানে জহা চাউলৰ তেহেৰি বনাম আৰু ভাবিলোঁ আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰোঁ। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব, আশা কৰোঁ ভাল পাব। বলক কেনেকৈ মই তেহেৰি বনাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ।
গেছত এটা কেৰাহী বহাই দি দিছোঁ তেল আৰু তাত দি দিছোঁ তেজপাত আৰু দি দিছোঁ গৰম মছলা গৰম মছলাত আছে লং এলাচি আৰু ষ্টাৰ এইবোৰ দি ভালকৈ ভাজি লৈছোঁ এইখিনি অলপ ভজাৰ পিছত ইয়াত দি দিম পিঁয়াজ আৰু পিঁয়াজখিনি ভালকৈ ভজা হৈ গ'লে এয়া ৰংচঙীয়ালৈকে ভাজি থাকিম মানে কালাৰটো চেঞ্জ নোহোৱালৈকে যেতিয়ালৈকে ব্ৰাউন নহয় তেতিয়ালৈকে এইখিনি ভালকৈ ভাজিয়েই থাকিম আৰু এয়া এনেকৈ ভাজি আছোঁ আৰু এইখিনি ভজা হৈ গ'লে ইয়াত দি দিম পেষ্ট নহৰু আৰু আদাৰ পেষ্টখিনি দি দিছোঁ আৰু নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে ভাজিয়ে থাকিম আৰু এইখিনি ভজা হৈ গ'ল এতিয়া দি দিছোঁ ইয়াত মাংস আৰু মাংসখিনি অলপ ভাজি ল'ম আৰু এতিয়া দি দিম মছলা দি দিছোঁ ধনিয়া এচামুচ আৰু দি দিছোঁ জলকীয়া গুড়ি এচামুচ আৰু হালধি গুড়ি এচামুচ দি দিছোঁ আৰু দি দিছোঁ জিৰা গুড়ি এচামুচ আৰু দি দিছোঁ নিমখো এচামুচ নিমখটো নিজৰ সোৱাদ অনুসৰি দিব লাগে মই এচামুচ দিছোঁ আৰু দি এইখিনি ভালকৈ এনেকৈ মিক্স কৰি আছোঁ আৰু এইখিনি এতিয়া দি দিছোঁ ইয়াত বিলাহীখিনি দিয়াৰ পিছতো এইখিনি ভালকৈ ভাজি ল'ম এনেকৈ মানে মিক্স কৰি ল'ম আৰু বিলাহীখিনি গলালৈকে অলপ টাইম এনেকৈ থৈ দিম আৰু এয়া বিলাহীখিনি অলপ গলি গৈছে আৰু এতিয়া ইয়াত দি দিম অলপ পানী আৰু এয়া অলপ পানী দি দিছোঁ মানে মাংসখিনি অলপ সিজিব লাগিব আৰু এইখিনি মাংসখিনি অলপ সিজি অহালৈকে এইখিনি ভালকৈ ঢাকনিৰে ঢাকি থৈ দিম আৰু এইখিনি যেতিয়া সিজি যাব আৰু মাংসৰ পৰা পানীখিনি শুকাই যাব তেতিয়া ইয়াত দি দিম দৈ আৰু দৈ দিয়াৰ পিছত ইয়াত দি দিম কেইটামান কেঁচা জলকীয়া আৰু কেঁচা জলকীয়া দিয়াৰ পিছত দি দিম কেইটামান পুদিনা দিলে স্মেলটো বহুতেই ধুনীয়া হয় আকৌ ধনিয়া এইখিনি কাটি দি দিছোঁ দি এইখিনি ভালকৈ মিক্স কৰি লৈছোঁ আৰু এতিয়া দি দিম নেমুৰ ৰস দি এইখিনি ভালকৈ মিক্স কৰি ল'ম আৰু ইয়াত দি দিম নিমখ যিহেতু আগতেও নিমখ দিছিলোঁ সেইটো মাংসৰ অনুপাতত দিছিলোঁ আৰু এতিয়া চাউলৰ অনুপাতত অলপ নিমখ দি দিছোঁ আৰু নিমখখিনি দিয়াৰ পিছত এইখিনি অলপ ভালকৈ ভাজি লৈছোঁ ভাজি লোৱাৰ পিছত ইয়াত দি দিম পানী যিহেতু মই চাউল 2 গিলাচ লৈছিলোঁ এই কাপেৰে 2 কাপ চাউল লৈছিলোঁ এই কাপেৰে সেম কাপেৰে মই 3 কাপ আৰু আধা পানী দিম যিহেতু চাউলখিনি মই আধা ঘণ্টাৰ কাৰণে পানীত তিয়াই থৈছিলোঁ সমান পানী নিদিওঁ মই অলপ কম দিছোঁ আৰু এয়া পানীখিনি দি ইয়াত কেইটামান আকৌ কেঁচা জলকীয়া আৰু ধনিয়া আৰু পুদিনাৰ পাত ইয়াত দি এইখিনি ভালকৈ লৰাই লৈছোঁ আৰু এইখিনি অলপ ঢাকনিৰে ঢাকি থৈ দিম যেতিয়ালৈকে বইল নাহে আৰু এয়া পানীখিনি বইল হোৱালৈকে আৰু বইল হৈ গ'ল আৰু এতিয়া দি দিম ইয়াত তিয়াই থোৱা চাউলখিনি আৰু এয়া চাউলখিনি দি দিছোঁ ইয়াত আৰু চাউলখিনি দিয়াৰ পিছত এইখিনি ভালকৈ মিক্স কৰি ল'ব লাগিব লৈ পিছত এইখিনি ঢাকনিৰে ঢাকি থৈ দিব লাগিব অলপ টাইম 20 মিনিটমান এনেকৈ থৈ দিব লাগিব ঢাকনিৰে ঢাকিম আৰু বহুতে সহজ পদ্ধতিৰে বনাব পাৰি এইটো যিকোনো মানুহে বনাব পাৰে আৰু এয়া ৰেডি হৈ গ'ল আমাৰ মটন তেহেৰি যদি ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ এটা লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকত চাই আছে তেন্তে প্লিজ ফেচবুক ফ'ল' কৰি দিব আৰু আশা কৰোঁ ভিডিঅ'টো ভাল পাব আৰু সম্পূৰ্ণ ভিডিঅ'টো চাব বুলি আশা কৰোঁ আৰু প্লিজ ছাপোৰ্ট কৰি যাব আৰু মোৰ ভিডিঅ'বোৰ চাই মোৰ কাষত থাকিব আজিলৈ এইখিনি পুনৰ লগ পাম নতুন এটা ভিডিঅ' লৈ বাই বাই আল্লাহ হাফিজ